গোটেই 5খন আসনৰ উপনিৰ্বাচন হ'ব আৰু সকলোতে আগৰ পূৰ্বৰ নিৰ্ধাৰিত যিটো আমাৰ যিটো সূত্ৰ বিৰোধী শক্তিৰ উমৈহতীয়া প্ৰাৰ্থী এইটো এতিয়াও অক্ষত ৰাখিব লাগে। তাৰ কাৰণে সকলো প্ৰকাৰৰ প্ৰচেষ্টা অব্যাহত ৰাখিব লাগে। ভূপেন বৰাৰ কথা উল্লেখ হৈছে, ভূপেন বৰায়ো সেই সম্পৰ্কত কি কৰিব এতিয়ালৈকে চূড়ান্ত কথা ঘোষণা কৰা নাই, কিন্তু তাৰ লগে লগে বিবেক দাসেও গোটেই বিষয়টোত তেওঁ নিৰ্বাচন খেলাৰ চিন্তা চৰ্চা কৰিছে। গতিকে আলোচনাৰ মাজেৰে এটা সিদ্ধান্ত ল'ব লাগিব। মই ভাবোঁ যে লোকসভা নিৰ্বাচনত যিটো পৰিৱেশ হ'ল, লোকসভাত সমগ্ৰ অসমৰ ৰাইজে যেনেধৰণে মতদান কৰিলে, গতিকে উপনিৰ্বাচনতো বিজেপি নিশ্চয়কৈ হল ঠেকত পৰিব। আৰু বিজেপি এই ক্ষেত্ৰত আমাৰ ৰণকৌশল সঠিক আৰু শুদ্ধ হ'লে আমি এটা শক্তিশালীভাৱে এটা আমি তেওঁলোকক প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সক্ষম হ'ব পাৰিম। ভূপেন বৰা ডাঙৰীয়াই অকলে খেলাৰ কথাই ঘোষণা কৰিছিলে, তাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ এটা আকৌ বেলেগ ষ্টেটমেণ্ট দি একেলগে খেলাৰ কথাও কৈছে। গতিকে গোটেই বিষয়টো যিহেতু এতিয়াও আলোচনাৰ এটা চূড়ান্ত ৰূপৰেখা নিৰ্ণয় হোৱা নাই, আৰু আমি দেখিছোঁ যে আপেও অকলশৰে খেলাৰ কথা কৈছে, বা এনেকৈ বহুত দলে নিজা নিজা দৃষ্টিভংগী, অখিল গগৈ ডাঙৰীয়া একেলগে খেলাৰ কথা কৈছে। গতিকে গোটেই বিষয়টো আলোচনাৰ মাজেৰে নিষ্পত্তি কৰিব লাগিব। এতিয়াও হাতত আমাৰ জুলাই আগষ্ট ছেপ্টেম্বৰ এই তিনিটা মাহ আছে, গতিকে তাৰ আগত এই খুব সোনকালে একমাহৰ ভিতৰতে আমি গোটেই বিষয়টো আমি নিষ্পত্তি কৰিব লাগিব। গতিকে মই বিচাৰোঁ যে এই যুঁজখনতো, পঞ্চায়তৰ যুঁজখনতো এক হৈ ঐক্যবদ্ধ হৈ যুঁজাৰ নিশ্চয় প্ৰয়োজনীয়তা আছে।